এটা রহস্যময় করুণ কাহিনী। শাহুমায়ে বারে বারে মোৰ সন্তান হত্যা কৰিছিল, কিন্তু কিয়? মোৰ জীৱনৰ এই গানম শিয়ৰি উঠা কাহিনীটো শুনি আপোনালোক প্ৰতিজন অনুভৱী মানুহৰেই হয়তো চকুপানী বৈ আহিব। মোৰ হৃদয়খনে কিমান যন্ত্ৰণা ভুগিছে সেয়া ক'বলৈ আজি মোৰ ভাষা নাই। মই মাথো ক'ব বিচাৰোঁ যে ভগৱানে মোৰ দৰে জীৱন মোৰ শত্ৰুকো যাতে কেতিয়াও নিদিয়ে। মোৰ নাম কল্যাণী। মই অতিকৈ দুখীয়া পৰিয়ালৰ এজনী ছোৱালী। মোৰ মায়ে আনৰ ঘৰত দৈনিক কাপোৰ, বাচন বৰ্তন ধোৱা, ঝাৰু দিয়া আদি চাফাই কাম কৰে। এনেদৰে কাম বন কৰিয়েই মায়ে আমাৰ সৰু পৰিয়ালটো বৰ কষ্টেৰে চলাই আহিছিল। কেইবছৰমানৰ আগতেই দেউতা প্ৰেক্ষাঘাতগ্ৰস্ত হৈ পৰা বাবে দৰিদ্ৰতাই আমাক বেৰি ধৰিছিল। চাওঁতে চাওঁতে এদিন মই 17 বছৰীয়া গাভৰু হৈ পৰিছিলোঁ। মই পঢ়া শুনাত ভাল আছিলোঁ আৰু বহুত ওপৰ শ্ৰেণীলৈকে পঢ়িব বিচাৰিছিলোঁ, কিন্তু মা দেউতাৰ দুখ ভৰা মুখখন দেখি ঘৰৰ পৰিস্থিতিক লৈ বহুত চিন্তিত হৈছিলোঁ। মায়ে আমাক খোৱাবলৈ, পিন্ধাবলৈ, দেউতাৰ ঔষধৰ খৰচ বহন কৰিবলৈ ইমানেই কষ্ট কৰিছিল যে এইবোৰ দেখি মোৰ বহুত দুখ লাগিছিল। ভগৱানে আমাক কিয় ইমান কষ্ট দিছে বুলি নীৰৱে কান্দিছিলোঁ। ভাবিছিলোঁ, মোক কিয় ল'ৰা সন্তান হিচাপে জন্ম নিদিলে? আজি মই ছোৱালী হোৱা বাবেই য'তে ত'তে যিকোনো কাম কৰিবলৈ যাব নোৱাৰা হ'লোঁ। ল'ৰা হোৱা হ'লে কিবা এটা কাম কৰি হ'লেও ঘৰুৱা খৰচ উলিয়াব পাৰিলোঁহেঁতেন। এনেদৰেই দুখ কষ্টৰ মাজেৰেই দ্বিতীয় বিভাগত মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হ'লোঁ। ঘৰুৱা কাম বনৰ উপৰিও মাৰ লগত আনৰ ঘৰত গৈ মাক কামত সহায় কৰিবলৈ ধৰিলোঁ। মনত বহুত ইচ্ছা থকা স্বত্তেও হায়াৰ ছেকেণ্ডাৰীত এডমিশ্যন ল'ব নোৱাৰিলোঁ, কাৰণ দেউতাৰ অৱস্থা দিনক দিনে বেয়াৰ ফাললৈ গতি কৰিছিল আৰু অশেষ পৰিশ্ৰম কৰি কৰি মাৰো কঁকালৰ বিষ হৈছিল। মনতে ভাবিলোঁ, এই বছৰটো পইচা কেইটামান গোটাই লওঁ, অহা বছৰত এডমিশ্যন ল'ম। এনেদৰেই গোটেই শৈশৱ দৰিদ্ৰতাৰ মাজেৰেই পাৰ কৰিলোঁ। দেখাত মই এগৰাকী ধুনীয়া আকৰ্ষণীয় ছোৱালী বুলিয়েই সকলোৱে কৈছিল। সেইবাবে কিজানি গাভৰু হৈ অহাৰ লগে লগেই বহুত ডেকাই মোৰ ফালে চাবলৈ লোৱাৰ লগতে বহুতেই ভাল পোৱাৰ সম্পৰ্কৰ প্ৰস্তাৱ আগবঢ়াবলৈ ধৰিলে। অৱশ্যে মোৰ সেইবোৰৰ প্ৰতি কোনো ভ্ৰক্ষেপ নাছিল। তেনে সময়তে এদিন দেউতাই দীৰ্ঘদিনীয়া ৰোগৰ যন্ত্ৰণা সহিব নোৱাৰি ইহ সংসাৰৰ পৰা বিদায় মাগিলে। ঘৰখনত এতিয়া কেৱল মা, ভণ্টি আৰু মই। দেউতা ঢুকোৱাৰ ছমাহমানৰ পাছতে হঠাৎ এদিন মোৰ বাবে এনেকুৱা এটা প্ৰস্তাৱ আহিল যে মায়ে লগে লগে হ'ব বুলি কৈ দিলে। মই আচৰিত হ'লোঁ যে মায়ে কিয় এনে কৰিলে। মা সোধাত উত্তৰ দিলে, মাজনী, শুভ্ৰজিত ল'ৰাজন বৰ ভাল আৰু ঘৰখনৰ একমাত্ৰ ল'ৰা। সি মাকৰ লগতে থাকে, দেউতাক নাই। ভনীয়েক দুজনী আছিল যদিও বিয়া হৈ গ'ল। এনে পৰিয়ালৰ লগত সম্পৰ্কৰ প্ৰস্তাৱ বাৰে বাৰে নাহে। তুমি তাত বহুত সুখেৰে আনন্দৰে থাকিব পাৰিবা, তুমি না নকৰিবা। মই কেতিয়াও বিচৰা নাছিলোঁ যে মোৰ বাবে মায়ে মনত কষ্ট পাওক। সেয়ে মই মাৰ কথা মানি ল'লোঁ। দৰাপক্ষই মাক কৈছিল যে তেওঁলোকক যৌতুকৰ নামত ফুটা কৰি এটাও নালাগে, কেৱল ছোৱালীজনী হ'লেই হ'ব। এইবোৰ কথা শুনি মোৰ বুকুখন গৰ্বত ফুলি উঠিছিল। মনতে ভাবিলোঁ যে তেওঁলোক নিশ্চয় বহুত ভাল মানুহ, মানুহৰ সুখ দুখ অনুভূতি সকলো বুজি পায়। হয়তো ভগৱানে মোৰ দুখ দেখি এনে স্বামীক উপহাৰ হিচাপে মোৰ জীৱনলৈ পঠাই দিছে। দৰাপক্ষই বিয়াৰ বাবে আমাক এসপ্তাহহে সময় দিছিল আৰু অনুষ্টিপ্ৰিয়াকৈ আয়োজন কৰিবলৈ কৈছিল। ইমান সোনকালে বিয়া হোৱাৰ কোনো যুক্তি নাছিল যদিও তেওঁলোকেই সহায় কৰিছিল আমাক। যিয়েই নহওক, কম বয়সতেই মোৰ বিয়াখন হৈ গ'ল আৰু কইনা সাজেৰে মই স্বামী ঘৰত ভৰি দিলোঁহি। স্বামী গৃহত ভৰি থৈয়েই মোৰ চকু দুটা ডাঙৰ হৈ গৈছিল আৰু ভয়ো লাগিছিল, কাৰণ ক'ত মোৰ মা দেউতাৰ সেই জুপুৰি ঘৰ আৰু ক'ত এই স্বামীৰ ঘৰ। আমাৰ মাজত আকাশ পাতল পাৰ্থক্য। স্বামীৰ 3 মহলীয়া মাৰ্বল পাথৰ লগোৱা ঘৰটো অলপ সময়ৰ বাবে ভেবা লাগি চালোঁ। মোৰ কোঠালৈ আহি কোঠাৰ সাজ সজ্জা দেখি আচৰিত হৈ পৰিলোঁ, যেন এক নন্দন কানন পৰিৱেশ। মোৰ ভাগ্যৰ ওপৰত এক মুহূৰ্তৰ বাবেও বিশ্বাস কৰিব পৰা নাছিলোঁ যে সঁচাই মোৰ ভাগ্য ইমান ভাল হ'ব পাৰেনে। স্বামী শুভ্ৰজিত আছিল এজন বৰ ভাল মানুহ। বয়স তেওঁৰ আনুমানিক 40মান হ'ব যেন লাগে যদিও বহুত ভদ্ৰ আৰু অমায়িক আছিল তেওঁ। মোৰ শাহুমাগৰাকীও বৰ ধুনীয়া আছিল আৰু দেখাত ইমান বয়সীয়াল যেন লগা নাছিল। তেওঁ মোক বহুত ভাল পাইছিল
আৰু ঘৰুৱা প্ৰায় সকলো কাম নিজেই কৰিছিল। এজন ভাল স্বামী আৰু এগৰাকী মৰমীয়াল শাহুমাক পাই মই বহুতেই সুখী হৈছিলোঁ। কিন্তু শাহুমাৰ এটা কথা বৰ আচহুৱা লাগিছিল। ৰাতিপুৱা যেতিয়া মোৰ স্বামী তেওঁৰ ওচৰলৈ গৈছিল, তাৰ পাছতেই শাহুমাও ক'ৰবাত ওলাই গৈছিল। তেওঁক এনেদৰে ওলাই যোৱা দেখিও কিছুদিন মই কোনো প্ৰশ্ন কৰা নাছিলোঁ। কিন্তু তেওঁৰ দৈনন্দিন এনে কাৰ্য দেখি মই চিন্তিত হৈ পৰিছিলোঁ। মনলৈ ভাব আহিছিল যে তেওঁ আচলতে ক'লৈ যাব পাৰে। এদিন মই এই বিষয়ে সোধাত তেওঁ ক'লে, মোৰ এজনী বহুত অন্তৰংগ বান্ধৱী আছে, আমাৰ ঘৰৰ পৰা অলপ দূৰৈত তাই থাকে। মই তাইৰ ওচৰলৈ যাওঁ আৰু কিছু সময় আমি মনৰ কথা পাতোঁ। মই তেওঁৰ এই কথাত বিশ্বাস কৰিছিলোঁ আৰু ইয়াৰ পাছৰ পৰা এই বিষয়ত একো সোধা নাছিলোঁ। সন্ধিয়া ঘৰলৈ আহিয়েই শাহুমায়ে ঘৰৰ সকলো কাম নিজেই কৰিছিল আৰু মোক কোনো কাম কৰিবলৈ নিদিছিল। এনেদৰেই সময় পাৰ হৈ গৈ থাকিল আৰু এদিন মই গম পালোঁ যে মই মা হ'বলৈ ওলাইছোঁ। মই বহুত সুখী হৈছিলোঁ আৰু স্বামীও সুখী হৈছিল, কিন্তু সকলোতকৈ বেছি সুখী হৈছিল মোৰ শাহুমা। তেওঁ মোৰ ইমানেই যত্ন লৈছিল যে কোনোদিনে মোক নিজৰ মাৰ অনুপস্থিতি অনুভৱ কৰিবলৈ দিয়া নাছিল। এনেদৰে এমাহ পাৰ হৈ গ'ল। এদিন হঠাতে মোৰ স্বাস্থ্যৰ অৱনতি ঘটিল আৰু স্বামীয়ে মোক হস্পিটেললৈ লৈ গ'ল। কিন্তু মোৰ স্বাস্থ্য ইমানেই বেয়া হৈ গ'ল যে মোৰ প্ৰথম সন্তানক মই হেৰুৱাবলগীয়া হ'ল। এসপ্তাহ মই বিচনাত পৰি থাকিলোঁ। এই সময়ত মোৰ স্বামীয়ে মোৰ বহুত যত্ন লৈছিল আৰু সান্ত্বনা দিছিল। মোৰ শাহুমায়েও মোৰ যত্ন লৈছিল আৰু মনত কষ্ট নল'বলৈ কৈছিল। এসপ্তাহৰ পিছত মই স্বাভাৱিক অৱস্থালৈ আহিলোঁ আৰু আগৰ দৰে জীৱন কটাবলৈ ল'লোঁ। ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা কৰিলোঁ যাতে পুনৰ মোৰ গৰ্ভত এটা সন্তান উপহাৰ দিয়ে। হয়তো ভগৱানে মোৰ প্ৰাৰ্থনা শুনিছিল আৰু কিছুদিনৰ পাছতে পুনৰ মই গৰ্ভৱতী হ'লোঁ। মই বহুত সুখী হৈ পৰিছিলোঁ যদিও মোৰ এই সুখ খন্তেকীয়া হৈ পৰিল, কাৰণ আকৌ দুসপ্তাহৰ পিছত মোৰ গৰ্ভাৱস্থা নষ্ট হৈ গ'ল। মই বহুত কান্দিছিলোঁ, মোৰ নিজৰ ওপৰত ঘিণ লাগিছিল। কিন্তু আচৰিত কথাটো হ'ল, মোৰ স্বামী আৰু শাহুমাৰ আচৰণৰ কোনো পৰিৱৰ্তন নহ'ল। এইবাৰো তেওঁলোকে মোক বহুত মৰম কৰাৰ লগতে যত্ন লৈছিল। মই বৰ আচৰিত হ'লোঁ আৰু চিন্তিত হৈ পৰিলোঁ। এইবাৰো মোৰ স্বাস্থ্য বেয়া হ'বলৈ ধৰিলে আৰু মই সকলো সময়তে ভাবি থাকিলোঁ যে আচলতে মোৰ হৈছে কি। দুবাৰকৈ সন্তান নষ্ট হোৱাৰ পাছতো মোৰ প্ৰতি শাহুমাৰ মৰম অলপো কমি যোৱা নাছিল। এনেদৰে মই কেইবাবাৰো গৰ্ভৱতী হ'লোঁ যদিও বাৰে বাৰে একে ঘটনাই ঘটিছিল। প্ৰতিবাৰেই মোৰ গৰ্ভস্থ সন্তান নষ্ট হোৱাত মই মানসিকভাৱে অসুস্থ হৈ পৰিছিলোঁ আৰু মোৰ স্বাস্থ্যৰ অৱনতি ঘটিছিল। স্বামী আৰু শাহুমাক মই চিকিৎসকৰ ওচৰলৈ যোৱাৰ কথা কৈছিলোঁ, কিন্তু শাহুমায়ে মোক নিয়াৰ পৰিৱৰ্তে নিজে ডাক্তৰৰ ওচৰলৈ গৈছিল। তেওঁ মোক কৈছিল, নতুন বোৱাৰী মানুহৰ এনেই হৈয়ে থাকে, সময়ত ভাল হৈ যাব। ডাক্তৰে যথেমথে কিছুমান ঔষধ দি দিয়ে যিবোৰ খালে বেমাৰ বাঢ়িহে যায়। মই ডাক্তৰৰ পৰামৰ্শ কৰি ঔষধ আনিছোঁ, সেয়া খালেই ভাল হ'ব তোমাৰ। ময়ো সময়ত ভাল হ'ব ভাবিয়েই তেওঁৰ কথা মানি ল'লোঁ। কিন্তু হঠাৎ মোৰ জীৱনলৈ এনে এটা দিন আহিল যিয়ে মোৰ হৃদয়খন ছিন্ন ভিন্ন কৰি পেলালে। সেই দিনটো মোৰ জীৱনৰ বাবে এটা প্ৰলয়তকৈ কম নাছিল, যিটো দিনত মোৰ চকুৰ পত্তা আঁতৰি গৈছিল। মই সেই মুহূৰ্তটো মোৰ চকুৰে চাবলৈ আৰু কাণেৰে শুনিবলৈ একেবাৰেই প্ৰস্তুত নাছিলোঁ। মোৰ স্বামী সদায় কামৰ পৰা দেৰিকৈ ঘৰলৈ আহিছিল আৰু মোৰ শাহুমায়ে নিজেই খাদ্য তেওঁক দিছিল। বিয়াৰ প্ৰথম দিনাৰ পৰা আজিলৈকে এনেদৰে শাহুমায়ে পুতেকৰ খোৱা বোৱাৰ যত্ন লৈছিল। সেইদিনা মোৰ টোপনি আহিছিল যদিও হঠাতে মই সাৰ পোৱাত মোৰ বৰকৈ পানী পিয়াহ লাগিছিল আৰু পানী খাবলৈ পাকঘৰলৈ গ'লোঁ। বাহিৰলৈ ওলাই অহাৰ পিছত মোৰ মূৰটো বৰকৈ ঘূৰোৱা যেন লাগিছিল। তথাপিও যেনে তেনে বেৰত ধৰি ধৰি পাকঘৰলৈ গ'লোঁ আৰু পানী খালোঁ। তাৰপিছত ৰুমলৈ উভতি আহি থাকোঁতে হঠাৎ হাঁহিৰ শব্দ শুনিবলৈ পালোঁ। শাহুমাৰ কোঠাৰ পৰা হাঁহিৰ শব্দটো আহিছিল। কোঠাৰ ওচৰলৈ গৈ কিনো হৈছে বুলি শুনিবলৈ মন গ'ল। তেনেতে মোৰ স্বামীৰ মাত শুনিবলৈ পালোঁ, তেওঁ হাঁহি আছিল। মই সাৱধানেৰে দুৱাৰ মুখত ৰৈ শুনিলোঁ যে তেওঁলোকে লাহে লাহে কিবা কথা পাতিছে আৰু মাজে মাজে হাঁহিছে। মোৰ শাহুমায়ে কৈছিল, তাইক টোপনিৰ পিল খুৱাই আহিছোঁ, তাই সাৰ নাপায়। এই কথা শুনি মোৰ স্বামীয়ে হাঁহিছিল। তেওঁলোকৰ এইবোৰ কথা শুনি মোৰ মূৰটো আৰু বেছি ঘূৰাইছিল। মই ঢলি পৰিবলৈ ধৰিলোঁ। বহুত ধৈৰ্যৰে নিজকে চম্ভালি কোনোমতে মোৰ কোঠালৈ আহি শুই পৰিলোঁ। ৰাতিপুৱা শুই উঠিয়েই আগৰাতিৰ কথাবোৰ মনলৈ আহিল। মনলৈ ভাব আহিছিল যেন মই কিবা এটা বেয়া সপোনহে দেখিলোঁ, কিন্তু এয়া যে সপোন নহয় এক বাস্তৱ। নিজকে সত্যৰ অনুসন্ধান কৰিবলৈ প্ৰস্তুত কৰিলোঁ। বিচনাৰ পৰা উঠি স্বামী আৰু শাহুমাক সন্দেহ কৰিবলৈ নিদিলোঁ।
যে আগরাতে মানে গোপন আলোচনা শুনেছো। দিনটি এনেকয়ে মনত বিভিন্ন চিন্তা আর কৌতূহলের মাজরে পার হয়ে গেল আর রাতে হয়ে পড়ল। প্রতিদিনের দরে মোর শাশুমায় গাখীর আর ঔষধ ল মোর কোঠালে আহিল। মানে আচরণ গোপনে লক্ষ্য করল আর গাখীর গিলাস খোৱাৰ লগে লগে মানে টেবলেট লুকাই থাকে মিছাক খার অভিনয় করল। তারপর খরধরক টোপনি অহার অভিনয় করে শুই পড়ল। কিছু সময়ের পাছত শাশুমা বহারপর উঠি নিজের কোঠালে গল। মোর স্বামী ঘরলে অহার পাছতে পোনে পোনে কোঠালে গল। কিছু সময়ের পিছত ময়ও বিছনারপর উঠি সংগোপনে শাশুমার কোঠার ওসর গলো। আজিও দুয়োরে হাঁহির শব্দ শুনিল। কোঠার বাহিরতে দুয়ার সন্মুখত রই কথা বতরা শুনবলে ধরল। কিন্তু আজি মানে যি শুনিল সচাক পাগলের দরে হয়ে পড়ছিল। মোর শাশুমার নাম আছিল ধনদা। স্বামী কৈছিল, শুনিছা ধনদা, মই ভাবো এই মহিলাগৰাকীও আৰু সন্তান জন্ম দিব নোৱাৰিব। মই দ্বিতীয়বাৰ বিয়া কৰাই একো লাভ নহল। তোমাৰ সন্তান নোহোৱা বাবে মই তাইক বিয়া কৰাইছিলোঁ, কিন্তু এতিয়া দেখিছোঁ তাইও সন্তান দিব নোৱাৰিলে। মই এতিয়া কি কৰিম? মই যিকোনো প্ৰকাৰে এটা সন্তান বিচাৰোঁ। ধনদাই ক'লে, তুমি অলপো চিন্তা নকৰিবা, মই তোমাক আৰু এজনী ধুনীয়া ছোৱালীক বিয়া কৰাই আনি দিম। সেইজনীয়ে তোমাৰ এটা সন্তান নিশ্চয় দিব। স্বামী শুভ্রজিতে কলে, এইজনীক তেন্তে কি করিবা? ধনদায় কলে, তাই এনেকয়ে মরিব, চিন্তা নকৰিবা, ইয়াৰ সকলো ব্যবস্থা মোৰ হাতত আছে। এইবুলি কৈ দুইজনেই হাঁহিলে। এই সকলোবোৰ শুনি মই উত্তেজনাত কপিছিলোঁ। কেতিয়াও কল্পনাও কৰা নাছিলোঁ যে যিগৰাকী মহিলাক মই মোৰ শাশুমা বুলি গণ্য কৰি আছিলোঁ সেইজনী প্ৰকৃততে মোৰ স্বামীৰ প্ৰথম পত্নীহে। মই এক প্ৰকাৰৰ দৌৰি আহি মোৰ বিছনাত পৰি কান্দিছিলোঁ। মোৰ জীৱনটোত কি হৈ গ'ল আৰু কি হৈ আছে একো ভাবিব পৰা নাছিলোঁ। মাথো কান্দিছিলোঁ, নিজৰ ওপৰত ধিক্কাৰ জন্মিছিল। আচলতে মই কি পাপ কৰিছিলোঁ যে যাৰ বাবে এই ভয়ানক শাস্তি পালোঁ? এনে অনুভৱ হৈছিল যেন মই আৰু জীয়াই থাকি লাভ নাই। মনতে থিৰাং কৰিলোঁ কাইলৈ ৰাতিপুৱা শুভ্ৰজিত কামলৈ যোৱাৰ পিছত এবাৰ মই ধনদাক সুধিম তেওঁ মোৰ জীৱনৰ লগত কিয় এনেকুৱা অন্যায় কৰিলে। এনেও মোৰ জীৱনটো শেষ হ'বলৈ ওলাইছে, কিন্তু তাৰপৰা মই নিশ্চয় উত্তৰ বিচাৰিম। ৰাতিপুৱা শুভ্ৰজিত কামলৈ যোৱাৰ পিছত মই পোনে পোনে ধনদাৰ কোঠালৈ গ'লোঁ। মোক দেখি তাই আচৰিত হ'ল, কাৰণ মই এনেদৰে হঠাৎ তাইৰ কোঠালৈ কোনোদিনেই অহা নাছিলোঁ। অলপো পলম নকৰি মই তাইক স্পষ্টকৈ সুধিলোঁ, ধনদা, মোৰ লগত কিয় এনেকুৱা কৰিলে? আপুনি ইমান ডাঙৰ বিশ্বাসঘাতকতা কিয় কৰিলে? কেনেকৈ কৰিব পাৰিলে? মোক উত্তৰ দিয়ক। সেই সময়ত ধনদাই নিজৰ প্ৰকৃত ৰূপ উদঙাই ক'লে, আমাক আৰু তোমাৰ প্ৰয়োজন নাই। মই সন্তান জন্ম দিব নোৱাৰিলোঁ আৰু মই নিবিচাৰোঁ যে শুভ্ৰজিতে মোৰ বাহিৰে আন কাৰোবাৰ গৰ্ভত সন্তান জন্ম দিয়ক। সেইবাবে মই তোমাৰ সন্তানক বাৰে বাৰে হত্যা কৰি পেলালোঁ। প্ৰত্যেক ৰাতি গাখীৰৰ লগত তোমাক ঔষধ খুৱাই মই তোমাৰ সন্তান নষ্ট কৰি পেলালোঁ। আৰু এতিয়া তুমি ভৱিষ্যতে কেতিয়াও সন্তান জন্ম দিব নোৱাৰিবা, কাৰণ তোমাৰ গৰ্ভ সম্পূৰ্ণৰূপে বিনষ্ট কৰি দিলোঁ মই। এতিয়া তিল তিলকৈ মৃত্যুপথৰ যাত্ৰী হ'বা তুমি। মই তাইৰ কান্ধত ধৰি জোকাৰি চিঞৰি ক'লোঁ, ভগৱানে মোক ন্যায় দিবলৈ গৈ আছে, আপুনি যি কৰিলে তাৰ শাস্তি নিশ্চয় পাব। হয়, মই এতিয়া আপোনাৰ কোনো অপকাৰ কৰিব নোৱাৰোঁ, কিন্তু ভগৱানে মোক নিশ্চয় ন্যায় দিব, তাই ক'লে। মই মোৰ স্বামীৰ বাবে আৰু তোমাতকৈ ধুনীয়া ছোৱালী বিয়া কৰাই আনিম আৰু তোমাক কোঠাৰ ভিতৰতে তিল তিলকৈ হত্যা কৰিম। এই কথা মোৰ বাদে কোনেও গম নাপাব। এইবুলি কৈ তাই কোঠাৰ দুৱাৰখন বাহিৰৰ পৰা বন্ধ কৰি দিলে আৰু মই বাহিৰলৈ ওলাবলৈ চেষ্টা কৰিলোঁ যদিও নোৱাৰিলোঁ। বাহিৰৰ পৰা চিঞৰি চিঞৰি তাই ক'লে, মোৰ শুভ্ৰজিতক আহিবলৈ দে, মই আজি নিজ হাতে তোক নৰকলৈ পঠিয়াই দিম। তই কোনোদিনেই এইবোৰ সত্য বাহিৰত প্ৰকাশ কৰিবলৈ সুবিধা নাপাবি। আজিয়ে তোৰ জীৱনৰ শেষ দিন। হয়তো ভগৱান মোৰ সহায় আছিল, কাৰণ কোঠাটোৰ খিৰিকীখন খোলা আছিল। মই লগে লগে খিৰিকীৰে জঁপিয়াই মাৰ ঘৰৰ ফালে দৌৰিবলৈ ধৰিলোঁ। কেনেকৈ দৌৰিছোঁ, আগবাঢ়ি গৈছোঁ মই নাজানো, কিন্তু কোনোমতে গাড়ী এখনত উঠি মাৰ ঘৰ পালোহি। ঘৰ পায়ে মাক সাৱটি চিঞৰি চিঞৰি কান্দিলোঁ আৰু গোটেই কথাবোৰ ক'লোঁ। তাৰপিছত সন্ধিয়া খবৰ আহিল যে শুভ্ৰজিত আৰু ধনদাই মোৰ ফটো এখন লৈ মোক বিচাৰি ফুৰিছিল, কিন্তু অত্যাধিক জোৰত গাড়ী চলাই মোৰ মা ঘৰলৈ আহোঁতেই সিহঁতৰ গাড়ীখনে এখন টেংকাৰত খুন্দা মাৰে আৰু দুয়োজনৰে থিতাতে মৃত্যু হয়। ভগৱানে মোক এক নিশ্চিত মৃত্যুমুখৰ পৰা ন্যায় দিলে, কিন্তু মোৰ জীৱনটোৰ সকলো আশা ভৰসা শেষ হৈ গ'ল।
তেওঁলোকৰ মৃত্যুৰ পাছত সেই ঘৰ সম্পত্তি মই পালোঁ যদিও সেইখন ঘৰলৈ আৰু মই উভতি নগ'লোঁ। সেই ঘৰ মাটি সকলো এটা স্বেচ্ছাসেৱী সংগঠনক বৃদ্ধাশ্ৰমৰ বাবে দান কৰিলোঁ। এতিয়া মই সৰু চাকৰি এটা কৰি মাৰ সৈতে সুখেৰে বাস কৰি আছোঁ। আজিও মই বিশ্বাস কৰোঁ যে ভগৱানে ধন সম্পত্তি বহুতেই দিব পাৰে, কিন্তু প্ৰতিটো কৰ্মৰ হিচাপ তেওঁৰ হাততেই আছে। ঈশ্বৰৰ বিচাৰ দুদিন পলম হ'ব পাৰে, কিন্তু তাৰ ফল নিশ্চয় সকলোৱে পায়। প্ৰিয় দৰ্শকসকল, আজিৰ গল্পৰ কাহিনীটো আপোনালোকৰ কেনেকুৱা লাগিল মতামত আগবঢ়াব বুলি আশা থাকিল। দৰ্শকসকল, শেষত আমি আপোনাক ভিডিঅ'টোত এটা লাইক দিবলৈ অনুৰোধ জনাইছোঁ। আপোনাৰ এটা লাইক আমাৰ বাবে অতি গুৰুত্বপূৰ্ণ। আৰু যিসকলে এই ভিডিঅ'টো ফেচবুকত চাই আছে আৰু এতিয়াও পেজটো ফ'ল' কৰা নাই, প্লিজ ফ'ল' কৰি দিব। আৰু যদিহে ইউটিউবত চাই আছে আৰু এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে ছাবস্ক্রাইব কৰি ল'ব আৰু নিয়মীয়াকৈ ভিডিঅ'সমূহ পাবলৈ কাষৰ ঘণ্টাটো টিপি অল কৰি দিব। আৰু ভিডিঅ'টো বন্ধুসকলৰ মাজত পাৰিলে শ্বেয়াৰ কৰি দিব। গতিকে পুনৰ বেলেগ এটা কাহিনী ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল।